আমি এতিয়া প্ৰথম কথাত গুৰুত্ব দিছোঁ যাতে মৃতদেহ সৎকাৰ বা যাৱতীয় যিবিলাক কাৰ্যকাৰ্য আছে সেইখিনি কৰিব লাগে, সেইখিনিৰ ওপৰত আমি গুৰুত্ব দিছোঁ। চাম এতিয়া তদন্তত যিহেতু আগবাঢ়িছে এতিয়া লাহে লাহে, গতিকে এই কথাখিনি ওলাব এতিয়া, কিন্তু তাৰ আগতেই কোনো ধৰণৰ সিদ্ধান্ত এটা লৈ থোৱা ঠিক নহ'ব। আমি সেইকাৰণে গোটেইখিনি এটা চাৰিওফালৰ দৃষ্টিকোণৰ পৰা চাই কৰিম বুলি ভাবিছোঁ। আৰু যোৱাকালিও যথেষ্ট জেগাত আমি অপাৰেশ্যন কৰিছোঁ আৰু আজি আমি সেইকাৰণে ছিনিয়ৰ অফিচাৰবিলাক আহিছোঁ যাতে তেনেকুৱা ধৰণৰ নতুন ধৰণৰ আৰু অভিযান চলাব পাৰোঁ। মৃণাল হাজৰিকা জিতেন দত্তৰ দৰে কোনো গিল্টিয়ে আমি বাছি হাৰি যাব নিদিওঁ, সেই কথাখিনি আমি ক্লিয়াৰলি কৈছোঁ। যদি যাকে দোষী পাওঁ আমি যাৱতীয় আইনগত ব্যৱস্থা ল'মেই, গতিকে তাত কোনো ব্যক্তিৰ নামৰ কথা নাহে আৰু।